40 বছৰ ধৰি কাঠেৰে আখন প্ৰস্তুত কৰি নিজৰ লগতে বহুকেইটা পৰিয়ালক সংস্থাপিত কৰি আহিছে নমলিগৰৰ ৰমেশ হাজৰিকায়ে। ৰমেশ হাজৰিকা নামৰ ব্যক্তিগৰাকীয়ে কাঠেৰে নামঘৰ আখন প্ৰস্তুত কৰাৰ লগতে বিভিন্ন সামগ্ৰী নিজৰ হাতেৰে প্ৰস্তুত কৰি স্বাৱলম্বী হৈছে। তেওঁ নিজৰ পৰিয়ালৰ লগতে আন বহুকেইটা পৰিয়ালক সংস্থাপিত কৰিছে এই কামৰ জৰিয়তে আৰু যোৱা 40 বছৰ ধৰি এনে কাম কৰি উপাৰ্জন কৰাৰ লগতে ৰাইজৰ বাবেও সেৱা আগবঢ়ায় এই ব্যক্তিগৰাকীয়ে। অধিক জনাবলৈ সন্দৰ্ভত আমাৰ জ্যেষ্ঠ সাংবাদিক বিনন ফুকনে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ 1 নং ৰংবং পথাৰত আৰু মই এটা বিশেষ দৃশ্য নিউজ লাইভৰ দৰ্শকক দেখাবৰ বাবে পবিনত অনুৰোধ কৰিছোঁ। এজন বিশেষ ব্যক্তি, তেখেতে আজি প্ৰায় 40 বছৰ ধৰি এনেধৰণে নামঘৰৰ যি আসন, সেই আসন নিৰ্মাণ কৰি আহিছে। সেই বৃহৎ অঞ্চলটোৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ লোক তেওঁৰ ওচৰলৈ আহে আৰু এই মুহূৰ্তত আমি এখন আসন নামঘৰত যি ব্যৱহাৰ কৰা হয় সেই আসন আমি পোনপটীয়াকৈ দেখুৱাইছোঁ। খুব ধুনীয়াকৈ তেওঁ কাঠেৰে এনেধৰণে নিৰ্মাণ কৰে আৰু হাতেৰেই ফুল তেওঁ প্ৰস্তুত কৰি লৈ ফুল বনায়। আমি সেই দৃশ্যাংশ দেখুৱাবৰ বাবে চেষ্টা কৰিছোঁ আৰু আমি তেওঁৰ পৰা কথা জানিবৰ বাবে চেষ্টা কৰিম কিমান বছৰ ধৰি কৰি আছে। দাদা, আপোনাৰ কি নাম? ৰমেশ হাজৰিকা। কিমান বছৰ ধৰি আপুনি এই কাম কৰি আছে? মোৰ 42 বছৰ হ'ল। হয়, কি বুলি কয় এইভাগক? এইভাগ গুৰু আসন, এইভাগ গুৰু আসন মানে হেৰি গৌণ্ড আসন, সিংহাসনটো এতিয়া বনোৱা নাই বৰ্তমান। আপুনি কেনেকৈ প্ৰস্তুত কৰে এইখিনি? হাতে বটালিয়ে কাটি আৰু প্ৰস্তুত কৰোঁ। বটালিয়ে কাটি আৰু কেনেকুৱা হয়? আপুনি কিমান বছৰ ধৰি কৰি আছে? 42 বছৰ। আৰু কেনেকুৱা আপোনাৰ ৰাইজৰ সঁহাৰি পায়? ৰাইজৰ সঁহাৰিটো উঠিবলৈ সময় নাই, এতিয়াও 5খন আৰু দিবলৈ আছেই বহাগত। এনে কিমান মূল্যৰ পৰা হয় এনেকুৱাবোৰ? আমাৰ 80-60, এইভাগ 40 হাজাৰ 60 হাজাৰ 80 হাজাৰ। একেবাৰে কিমান মূল্যলৈকে আপুনি দিছে? কিমান ডাঙৰ আসন হ'লে? ডাঙৰ আসন 80-80 দিছে। আৰু এখেত হ'ল ৰমেশ হাজৰিকা, তেখেতে নিজৰ হাতেৰে হাতুৰি আৰু বটালি লৈ এতিয়া তেওঁ হাতত কিছু দুখ পাই আছে আৰু তেওঁ পেইণ্টৰ কাম কৰিছে, পেইণ্ট দিছে আৰু শেষ আচলতে শেষ পৰশ দিছে এইভাগ যি আসন তেওঁ অৰ্ডাৰ অনুসৰি। আৰু আপোনাৰ লগত কেইবাজনো চলি আছে এই কামত? চলি আছে প্ৰায় 4-5 জন থাকে। আপুনি বছৰ বছৰ ধৰি এই কাম কৰি আছে? এই কামেই কৰিছোঁ। আৰু আপুনি বিভিন্ন ধৰণৰ কাঠৰ সা সামগ্ৰী বনায়? হয়, এনেধৰণে আমি প্ৰবীণক দেখুৱাইছোঁ যে কেৱল আসনেই নহয়, তেওঁ বিভিন্ন ধৰণৰ কাঠৰ সা সামগ্ৰী নিৰ্মাণ কৰি ইতিমধ্যে হাতুৰি বটালিয়ে ফুল কাটি এনেধৰণে ইয়াত দেখুৱাইছে। গতিকে এটা খুব ভাল কাম আৰু যিহেতু তেওঁৰ সৈতে আৰু কেইবাজনো ব্যক্তি এই কামৰ জৰিয়তে আগবাঢ়ি গৈছে আৰু ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে আজি 40 বছৰ ধৰি তেওঁ এই কাম কৰি আহিছে আৰু এটা খুব সুন্দৰ কলা বুলি কৈছোঁ কাৰণ এনে আচলতে বিদ্যাৰ জৰিয়তে তেওঁ ৰাইজলৈ সেৱা আগবঢ়াইছে আৰু নিজেও সংস্থাপিত হৈছে। 4-5জনকৈ যুৱকক তেওঁ সংস্থাপন দিছে, গতিকে খুব ভাল কথা আৰু আমি পোনপটীয়াকৈ সেই দৃশ্যাংশ নিউজ লাইভৰ দৰ্শকক দেখুৱাৰ চেষ্টা কৰিছোঁ। এইবিলাকক কি বুলি কয়? এইভাগ ইয়াৰ কেনে এইটো কাছ দিব লাগে, কাছৰ পৰিৱৰ্তে এইটো টুকুৰা আসন বুলিয়ে ক'ব পাৰি আৰু আসন। ইয়াৰ কাষতে পবিনক মই দেখুৱাৰ বাবে অনুৰোধ কৰিছোঁ কি ধৰণে তেওঁলোকে সজাই থৈছে। এয়া ফুল, বিভিন্ন ধৰণৰ ফুল কাটিছে। এয়া এইখিনি হাতেৰেই কাটিছে না? এইখিনি বটালিয়ে কাটে? চব বটালিয়ে কাটে। হয়, আপোনালোকৰ 4-5জন মানুহ লাগি থাকে? হয়। আপুনি তেখেতৰ ল'ৰা? হয়, মোৰ দেউতা। হয়, তেখেতৰ পিতৃ সেয়া আৰু ইয়াক খুব ধুনীয়াকৈ ইয়াৰ হাতেৰে ফুল কাটিছোঁ বুলি কৈছে। খুব ধুনীয়া আচলতে কাঠত এইটো কি কাঠ ব্যৱহাৰ কৰা হয়? চব গমাৰি কাঠ। গমাৰি কাঠ? অঁ, গমাৰি কাঠ। আৰু আসনবোৰ আমি চেগুনৰে বনাওঁ প্ৰায়ভাগ। এনেকৈ তেওঁ এই বৃহৎ অঞ্চলটোত আচলতে ৰাইজে নিজে নিজ হাতেৰে এনেধৰণে প্ৰস্তুত কৰে আৰু বিশেষকৈ এখেতে এই নামঘৰৰ যি আসন বা বিভিন্ন ধৰণৰ সা সামগ্ৰী তেওঁ প্ৰস্তুত কৰি অঞ্চলটোৰ কাৰণে সেৱা আগবঢ়াই আহিছে।